हेलो फ्रेंड्स, आज मोर ओसरत आहिছিলে এখন सुजुकी fiero বাইক য'ত ষ্টাৰ্ট হোৱা নাই, কাৰেণ্ট অহা নাই। তো মই এতিয়া প্লাগটো খুলি চেক কৰি আছোঁ, কাৰেণ্ট আহিছে না চাম এতিয়া। বেলেগ এটা গ্ৰেজত আছিলে, তো তাত নোৱাৰিলে মোৰ গ্ৰেজত লৈ আহিলে। তো এতিয়া চাওঁ, মই চাবি অন কৰিলোঁ, কি চুইচ অন কৰিলোঁ, কাৰেণ্টটো অহা নাই। তো চিট খুলিম, টেংকি খুলিম, সাইডৰ পেনেল খুলিম, সব খুলিম, খুলি পিনে চেক কৰিম ভালকৈ কি হৈছে। খুলি দিলোঁ, এতিয়া চাওঁ ভালকৈ। চাবিটো অনে আছে, এতিয়া কিক মাৰিম, কাৰেণ্টটো অহা নাই। তো এতিয়া চাওঁ, এতিয়া ফিউজ চাম, বেটাৰী ফিউজ চাম, তাৰপিছত ইগনিশ্যন ছুইচৰ ফিউজ চাম, চেক কৰিম ফিউজ উৰি আছে নেকি। ভিডিঅ'টো যোনে ছাবস্ক্ৰাইব কৰা নাই আৰু লাইক কৰা নাই, শ্বেয়াৰ কৰা নাই, চবেই কৰি দিব না প্লিজ প্লিজ। এতিয়া ফিউজ চালোঁ, 10 নম্বৰ ফিউজ আৰু 20 নম্বৰ ফিউজ দুইটা আছে, দুইটাই ঠিকেই আছে ফিউজ, একো প্ৰব্লেম নাই। তো ফিউজকেইটা মই যেনেকৈ আছিল তেনেকৈ লগাই দিম। চাওঁ কি হৈ আছে। ইয়াত মই মাল্টিমিটাৰ দি চেক কৰিলোঁ, তো ইগনিশ্যন ছুইচলৈ কাৰেণ্ট অহা নাই আৰু দুটা টেপিং আছে। টেপিংবোৰ মই আপোনাৰ এৰাই পিনে চাম, ফালি চাম। ইয়াতে চাগে কিবা এটা প্ৰব্লেম হৈ আছে। ইয়াত টেপিং কৰি থৈছোঁ আগতে, চাইড কোনোবা মেকানিকে। ইয়াত ৱায়াৰ চিঙা আছিলে, তাকে এতিয়া ৱায়াৰটো জইন কৰিম, ভালদৰে জইন কৰিব লাগিব, নহ'লে আপোনাৰ পানী সোমাই গ'লে আকৌ কাৰ্বন বহি যাব পাৰে। তো ভালদৰে জইন কৰি টেপিং কৰিব লাগিব। টেপিং কৰি লওঁ মই, টেপিং কৰাৰ পিছত চাম। টেপিং কৰি দিলোঁ, ইয়াত ভালদৰে টেপিং কৰা হৈ গ'ল আৰু ধুনীয়াকৈ কভাৰ দি কৰিম টেপিং। চাবি ছুইচ অন হৈ গ'ল, কিল ছুইচো অন কৰিম, চেক কৰিম কাৰেণ্ট আহিছে নাই। ইগনিশ্যন কৰিলে কাৰেণ্ট আহিবলৈ ষ্টাৰ্ট হৈ গ'ল, কাৰেণ্ট আহিছে দেখিছে। তো কাৰোবাৰ কিবা বাইকৰ প্ৰব্লেম হ'লে মোক ক'ব, কমেণ্ট কৰিব কাৰোবাৰ যদি কিবা প্ৰব্লেম হৈ আছে। এতিয়া প্লাগটো লগাই দিম, প্লাগ লগাই পিছনে চাম ষ্টাৰ্ট হৈছে নাই। প্লাগ কেপটো খোলা আছে, প্লাগ কেপটো লগাই লওঁ, প্লাগ কেপটো ষ্টাৰ্ট কৰিম। কিল ছুইচ অন হৈ গ'ল, এটা কি কৰে বাইক ষ্টাৰ্ট হ'ব, কাৰেণ্ট নোহোৱাৰ কাৰণে ষ্টাৰ্ট হোৱা নাছিলে। তো বছ ইয়াতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো। ভাল লাগিলে শ্বেয়াৰ কৰিব, লাইক কৰিব।